নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ SBIত খালী হোৱা 200তকৈও অধিক স্পেচিয়েলিষ্ট কেডাৰ অফিচাৰৰ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব সেই সম্পৰ্কে আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ পৰা। অৰ্গেনাইজেশ্যন হ'ল ষ্টেট বেংক অফ ইণ্ডিয়া, এক্সাম নেম SBI এক্সাম, ভেকেঞ্চি 217, কেটেগৰী কণ্ট্ৰেকচুৱেল বেচিছ এণ্ড ৰেগুলাৰ আৰু চিলেকশ্যন প্ৰচেছ অনলাইন টেষ্ট হ'ব, ইণ্টাৰভিউ হ'ব, এপ্লিকেশ্যন মোড অনলাইন আৰু অফিচিয়েল ৱেবছাইট চাওক www.sbi.co.in। 28 এপ্ৰিলত নটিফিকেশ্যন জাৰি হৈছে আৰু অনলাইন আৰম্ভ হৈছে 29 এপ্ৰিলত। এতিয়া 19 মে'লৈকে আপোনালোকে অনলাইন কৰিব পাৰিব আৰু জুনত পৰীক্ষা হোৱাৰ সম্ভাৱনা আছে। পে স্কেল বিভিন্ন ধৰণৰ হয়। বেচিক পে 63,000ৰ পৰা আৰম্ভ হৈ 73,790, 78,230লৈকে হ'ব। কিন্তু সকলো পোষ্টৰ বাবে যিহেতু বেচিক পে বেলেগ বেলেগ হ'ব, গতিকে আপোনালোকে নটিফিকেশ্যনখনত ভালকৈ চাই ল'ব। আপোনালোকে যদি এই পদসমূহৰ বাবে আবেদন কৰাৰ কথা ভাবিছে তেতিয়াহ'লে সম্পূৰ্ণ তথ্যখিনি এই নটিফিকেশ্যনখনত চাই ল'ব। যিহেতু অনলাইন ৰিটুন টেষ্ট হ'ব আৰু ৰিটুন টেষ্টত কি কি আছে ইয়াত চাওক। জেনেৰেল এপ্টিটিউড আৰু প্ৰফেশ্যনেল নলেজৰ ওপৰত আপোনালোকৰ পৰীক্ষা হ'ব। সম্পূৰ্ণ তথ্যখিনি চোৱাৰ পাছত আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব। ডেছক্ৰিপশ্যন বক্সৰ লিংকত মই নটিফিকেশ্যনখন দি দিম। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।